নমস্কাৰ আৱাৰ নৰ্থ ইষ্টলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই স্বাস্তিকা। গৰু ভাৰতীয় জাতীয় জীৱনৰ সৈতে অংগাংগীভাৱে জড়িত, গতিকে গৰুক ভাৰতৰ ৰাষ্ট্ৰীয় পশুৰ মৰ্যাদা দিয়া উচিত। এই অভিমত এলাহাবাদ উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ শেখৰ কুমাৰ যাদৱৰ। গো হত্যা সংক্ৰান্তীয় এটা গোচৰত অভিযুক্ত জামিনৰ আবেদনৰ শুনানিত তেওঁ এইদৰে কয়। জামিন আবেদনৰ শুনানিৰ পাছত ন্যায়াধীশ যাদৱে উত্তৰ প্ৰদেশৰ গো হত্যা বিৰোধী আইনত অভিযুক্ত জাভেদ নামৰ ব্যক্তিজনৰ জামিন নাকচ কৰে। তেওঁ জামিনৰ খাৰিজৰ কাৰণ ব্যাখ্যা কৰিবলৈ গৈ কয় যে গৰু সম্পৰ্কে ভাৰতীয় সমাজত ভাৱাবেগ আছে। অভিযুক্তক জামিন দিলে সামাজিক সম্প্ৰীতি বিঘ্নিত হ'ব। ভাৰতীয় নাগৰিকৰ দৰেই গৰুৰ মৌলিক অধিকাৰ সুৰক্ষিত কৰিবলৈ সাংসদত বিধেয়ক গৃহীত কৰি নতুন আইন প্ৰণয়ন কৰিবলৈ তেওঁ চৰকাৰলৈ আহ্বান জনায়। ন্যায়াধীশ যাদৱৰ মন্তব্য গৰুৰ ভাল হ'লে দেশৰো ভাল হ'ব। উল্লেখ্য যে 2017 চনত ৰাজস্থান হাইকোৰ্টৰ ন্যায়াধীশ মহেশ চন্দ্ৰ শৰ্মাই এটা গোচৰৰ শুনানিত গৰুক মাতা হিচাপে আখ্যা দিয়ে। তেওঁ কৈছিল, গো হত্যাতকৈ ডাঙৰ অপৰাধ আৰু একোৱেই হ'ব নোৱাৰে। সংবিধানৰ 48(51)(a)(g) ধাৰাৰ অধীন অনুযায়ী গৰুক ৰাষ্ট্ৰীয় পশুৰ আইনী মৰ্যাদা প্ৰদান কৰিব পৰা যায় বুলিও তেওঁ উল্লেখ কৰে। তেওঁ ৰাষ্ট্ৰীয় চৰাই ময়ূৰৰ মহিমাৰ কথা ক'বলৈ গৈ কৈছিল যে ময়ূৰে আজীৱন ব্ৰহ্মচাৰী হৈয়ে থাকে, অশ্ৰুতেই ময়ূৰীৰ সৈতে মিলন ঘটে ময়ূৰৰ। প্ৰসংগক্ৰমে উল্লেখ্য যে 2019 চনত হিন্দু ধৰ্মগুৰু আৰু সন্তৰ এখন সভাত বাঘক আঁতৰাই গৰুক ৰাষ্ট্ৰীয় পশুৰ মৰ্যাদা দিবলৈ দাবী উঠিছিল। নিউজ ডেস্ক ৰিপৰ্ট, আৱাৰ নৰ্থ ইষ্ট।